Hello guys, Haloi এটা নতুন ভিডিও আপোনালোক সকলোকে স্বাগতম জনাইছো। সো গাইজ আজিৰ এই ভিডিওটোত মই আপোনালোকক আপোনাৰ মোবাইলৰ পৰা কেনেকৈ লাইভ ষ্ট্ৰীম কৰিব পাৰিব সেই বিষয়ে কম। পিসি বা ল্যাপটপৰ পৰা কেনেকৈ গেমিংৰ লাইভ ষ্ট্ৰীম কৰে সেইটো হয়তো বহুতেই জানে, কিন্তু এইটো ভিডিওত মই আপোনালোকক মোবাইলৰ পৰা আপোনাৰ চেনেলত কেনেকৈ লাইভ ষ্ট্ৰীম কৰিব পাৰিব সেই বিষয়ে কম। যদি আপোনালোকৰ এটা গেমিং চেনেল আছে বা যদি নাইও, যদি আপোনালোকে এটা খুলিম বুলি ভাবি আছে তেনেহলে এই ভিডিওটো শেষলৈকে চাই থাকিব। সো বৰ্তমানটো অসমত তেনেকুৱা ভাল গেমিং চেনেল নাই। যদি আপোনালোকে গেম খেলি থাকে, যদি বেছিকৈ খেলে তেনেহলে আপোনালোকে এটা চেনেল খুলক, তাৰ পিছত ভিডিও আপলোড কৰিব পাৰিব আৰু এই ভিডিওটো চাই থাকক। তো মোবাইলৰ পৰা লাইভ ষ্ট্ৰীম কৰাৰ দুটা উপায় আছে। ইয়াৰে প্ৰথমটো হৈছে আপোনালোকে ইউটিউব যিটো অফিচিয়েল এপ্লিকেশ্যনটো আছে প্লে ষ্টৰৰ, সেইটোৰ পৰা আপোনালোকে ডাইৰেক্ট লাইভ ষ্ট্ৰীম কৰিব পাৰিব। ইয়াৰ কাৰণে কিন্তু আপোনাৰ চেনেলটোত মিনিমাম 1000 ছাবস্ক্ৰাইবাৰ থাকিব লাগিব, আৰু যদি আপোনালোকৰ 1000 ছাবস্ক্ৰাইবাৰ নাই তেনেহলে আৰু বেলেগ উপায় আছে, মই এই ভিডিওটো শেষলৈকে চাই আছো। সো প্ৰথমতে যদি আপোনালোকৰ 1000 ছাবস্ক্ৰাইবাৰ আছে আপোনাৰ চেনেলটোত, সো আপোনালোকে ডাইৰেক্ট অফিচিয়েল ইউটিউবৰ এপ্লিকেশ্যনটোৰ পৰা আপোনালোকে লাইভ ষ্ট্ৰীম কৰিব পাৰিব। ইয়াৰ কাৰণে আপোনালোকে ইউটিউবটো ওপেন কৰিলে ওপৰত আপোনালোকে এটা ভিডিওৰ সিম্বল পাব, হেতুত ক্লিক কৰাৰ পিছত আপোনালোকে তাতে দুটা অপচন পাব। এই দুটা অপচন আছে ৰেকৰ্ড আৰু গো লাইভ। যদি আপোনালোকে ৰেকৰ্ডত ক্লিক কৰে তেনেহলে আপোনালোকে ফাইল মেনেজাৰৰ পৰা ডাইৰেক্ট ভিডিও আপলোড কৰিব পাৰিব আপোনাৰ চেনেলত, আৰু যদি কাষত যিটো সেকেন্ড অপচনটো আছে গো লাইভ বুলি, হেতুত ক্লিক কৰিলে আপোনাৰ মোবাইলত থকা যি গেম আছে, ধৰকচোন Pubg, freefire, কেৰাম বা যিকেইটা গেম আছে সেইকেইটা লিষ্টখন আহি যাব। আপোনালোকে যিটো লাইভ ষ্ট্ৰীম কৰে হেতুত ক্লিক কৰিলে আপোনালোকে তাৰ পৰা ডাইৰেক্ট অফিচিয়েল এপ্লিকেশ্যনটোৰ পৰা আপোনালোকে লাইভ ষ্ট্ৰীম কৰিব পাৰিব। কিন্তু ইয়াৰ কাৰণে আপোনালোকৰ চেনেলটোত মিনিমাম 1000 ছাবস্ক্ৰাইবাৰ থাকিব লাগিব। যদি আপোনালোকৰ 1000 ছাবস্ক্ৰাইবাৰ নাই তেনেহলেও ভাল উপায় আছে, আপোনালোকে প্লে ষ্টৰত গৈ এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। তেনেকুৱা এপ্লিকেশ্যন আৰু বেলেগৰ থাকে, আপোনালোকক মই মোবাইল স্ক্ৰীনত দেখুৱাই আছো, চাই থাকক ভিডিওটো শেষলৈ। সো গাইজ এই এপ্লিকেশ্যনটোৰ নাম হৈছে অমলেট আৰ্কেড। আপোনালোকে প্লে ষ্টৰত চাৰ্চ কৰিলে পাই যাব, তাৰ পৰা ডাউনলোড কৰি ল'ব। তাৰপিছত এপ্লিকেশ্যনটো ওপেন কৰাৰ পিছত ইয়াতে এটা একাউণ্ট খুলিব দিব। চিম্পলি এটা ইউজাৰ আইডি দি, যিকোনো এটা ইউজাৰ আইডি দি কিনে ইয়াতে একাউণ্ট এটা ক্ৰিয়েট কৰি ল'ব। একাউণ্টটো ক্ৰিয়েট কৰাৰ পিছত এনেকুৱাকৈ ইণ্টাৰফেচখন আহি যাব। তলত আপোনালোকে এটা প্লাছ চিন দেখা পাইছে, এইটোত ক্লিক কৰাৰ পিছত 4টা অপশ্যন পাব, ৰেকৰ্ড, গো লাইভ, পোষ্ট আৰু গেমছ বুলি। ইয়াতে ছেকেণ্ড অপশ্যনটোত গো লাইভত ক্লিক কৰিলে আপোনাৰ মোবাইলত থকা যিকেইটা গেম আছে সেইকেইটাৰ লিষ্টখন আহি যাব। ইয়াতে আপোনালোকে যিটোৰ লাইভ ষ্ট্ৰীম কৰিব বিচাৰে সেইটোত ক্লিক কৰি দিব। গো লাইভত ক্লিক কৰাৰ পিছতে ইয়াতে কেইটামান অপশ্যন আহি যাব, ইউটিউব, ফেচবুক। আপোনালোকে যিহত লাইভ ষ্ট্ৰীম কৰে সেইটোত ক্লিক কৰি দিব। চাপ'জ যদি আপোনালোকে ইউটিউবত লাইভ ষ্ট্ৰীম কৰে তেনেহ'লে ইয়াতে ইউটিউবত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে আপোনাৰ মোবাইলত যিকেইটা ইমেইল আছে, মানে যিকেইটা চেনেল লগ ইন কৰা আছে সেইকেইটা আহি যাব। তাৰ পৰা আপোনালোকে ইয়াতে লগ ইন কৰি ল'ব। লগ ইন কৰাৰ পিছত তলত নেক্সটত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে কেইটামানৰ ছেটিংছ পাই যাব। ইয়াতে টাইটেল, ডিছক্ৰিপশ্যন লিখিব পাৰিব। ছেটিংছৰ এটা অপশ্যন আছে, বেকগ্ৰাউণ্ড মিউজিকৰ অপশ্যন আছে, ছেভ টু গেলাৰী বুলি এটা অপশ্যন আছে। আপোনালোকে গোটেইখিনি ছেটিংছ ইয়াতে আপোনালোকে পাই যাব। তাৰপিছত তলত ষ্টাৰ্টত ক্লিক কৰি দিয়াৰ পিছতে আপোনালোকৰ লাইভ ষ্ট্ৰীমটো ষ্টাৰ্ট হৈ যাব। এনেকৈ আপোনালোকে অমলেট আৰ্কেড এপ্লিকেশ্যনটোৰ দ্বাৰা 0 ছাবস্ক্ৰাইবাৰতো আপোনাৰ চেনেলত লাইভ ষ্ট্ৰীম, গেমিং লাইভ ষ্ট্ৰীম কৰিব পাৰিব। সো কেনে লাগিল ভিডিওটো জনাব মোক কমেণ্ট বক্সত। যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি নতুনকৈ আছে মোৰ চেনেলত তেনেহ'লে ভিডিওটোৰ তলত ৰঙা ছাবস্ক্ৰাইব বটনটো আছে, সেইটো ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ল'ব। তাৰ কাষতে বেল আইকনটো আছে, সেইটো ক্লিক কৰিব। সো আজিলৈ মানে নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ। জয় অসম।